সাবস্ক্রাইব করক আখল দ্য আসামিজ কিচেন চ্যানেলটো, বেল আইকনটো প্রেস করক লেটেস্ট ভিডিওর নোটিফিকেশন পোন প্রথমে পাবলৈ। হেল্লো এভরিওয়ান, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনায় আজিৰ ৰেচিপি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ আমি সকলোৱে খাই ভাল পোৱা এবিধ ৰেচিপি লৈ আহিছোঁ আৰু সেই ৰেচিপিবিধ হৈছে মটৰ আলুৰ ঘুগুনি। এতিয়া যিহেতু ঠাণ্ডাৰ দিন, গতিকে ঘুগুনি খোৱাৰ মজাই বেলেগ নহয়নে? গতিকে বলকচোন আমি ৰেচিপিটোলৈ আগবাঢ়োঁ। মটৰ আলুৰ ঘুগুনি বনাবলৈ এয়া মই মটৰ 3-4 ঘণ্টামান তিয়াই ৰাখি এয়া ভালকৈ ধুই ল'লোঁ। এতিয়া এইখিনি বইল কৰি ল'ব লাগিব। বইল কৰিবৰ কাৰণে এটা কুকাৰত পানী অলপ লৈ লৈছোঁ আৰু তাত মটৰখিনি দি দিম। এতিয়া বইল কৰিবলৈ পানীটো জোখমতে দিলেই হ'ল আৰু এয়া দুটা আলু কাটি লৈছোঁ। এতিয়া মটৰখিনিৰ লগতে আলুখিনিও দি দিম আৰু বইল কৰোঁতে মই নিমখ দিম। হালধি মই পিছতহে ব্যৱহাৰ কৰিম। এতিয়া 1 চামচ ইয়াত নিমখ দিছোঁ। এতিয়া কুকাৰৰ ঢাকনি লগাই 3-4টা চিটি দি বইল কৰি ল'ম আৰু ইয়াত 3-4টা চিটি দি বইল কৰি লোৱাৰ পিছত কুকাৰৰ ঢাকনি খুলি চাইছোঁ। খুব ধুনীয়াকৈ মটৰ আৰু আলুখিনি সিজি গ'ল, মটৰখিনি ভাঙি যোৱা নাই। এতিয়া মই আগতীয়াকৈ যোগাৰ কৰি লৈছোঁ এয়া ডাঙৰ চাইজৰ এটা পিঁয়াজ, আদা নহৰু পেষ্ট আৰু জলকীয়া। জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া ল'লেই হ'ল। আৰু লৈছোঁ এয়া দুটা বিলাহী, কাটি লৈছোঁ বিলাহী দুটা। আৰু লৈছোঁ এয়া ধনিয়া। এতিয়া গেছত কেৰাহী বহাই দি কেৰাহী গৰম হোৱাত দিম মিঠাতেল। এতিয়া তেলখিনি গৰম হোৱাত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি এতিয়া ৰঙচুৱা হোৱাকৈ ভাজি থাকিব লাগিব। পিঁয়াজৰ লগতে জলকীয়াও দি দিম। এয়া জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া দিলেই হ'ল। আৰু এয়া পিঁয়াজ ভাজি হৈ গ'ল। এতিয়া ইয়াত দিব লাগিব আদা নহৰুৰ পেষ্টখিনি। এতিয়া আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিম আৰু আদা নহৰু দিয়াৰ পিছত ফ্লেমটো মিডিয়াম কৰি দিয়া হ'ল। এতিয়া দিছোঁ জোখমতে হালধি। বইল কৰোঁতে যিহেতু হালধি দিয়া নাই, এতিয়া দিছোঁ। এতিয়া কাটি থোৱা বিলাহী দুটা দি দিম। এতিয়া বিলাহীখিনি ভাজি থাকিব লাগিব সম্পূৰ্ণকৈ গলি যোৱালৈকে। আৰু বইল কৰোঁতে যিহেতু নিমখ দিছিলোঁ সেইটো মন কৰিব লাগিব। এতিয়া নিমখ অকণমান দিম, যিহেতু বিলাহীখিনি নতুনকৈ যোগ কৰিছোঁ সেইকাৰণে অকণমান নিমখ দিব লাগিব। এয়া নামমাত্ৰ নিমখ অকণ দিছোঁ বিলাহীখিনিৰ কাৰণে, আৰু বেলেগকৈ নিমখ দিব নালাগে যিহেতু বইল কৰোঁতে নিমখ জোখমতে দিছিলোঁৱেই। এতিয়া ইয়াত দিম এয়া জিৰা 1/2 চামুচ, গৰম মছলা 1/2 চামুচ, আৰু দিম অকণমান মিট মছলা। এয়া মিট মছলা দিলে টেষ্টটো খাবলৈ ভাল হয় সেইকাৰণে দিছোঁ। এতিয়া আটাইখিনি মছলা ভালকৈ ভাজি ল'ম আৰু ইয়াৰ বিলাহীখিনিও ধুনীয়াকৈ গলি গ'ল। বিলাহীখিনি গলি যাবলৈ লোৱাত মছলাখিনি দিব লাগে আৰু মছলাখিনি ভালকৈ মিহলি হৈ যাবলৈ এতিয়া হেতাখনেৰে ইয়াত অকণমান পানী দিছোঁ। এতিয়া এইখিনি ভালকৈ পানীখিনি শুকোৱালৈকে আকৌ ভাজি থাকিম। আৰু এয়া যিখিনি পানী দিছিলোঁ পানীখিনি সম্পূৰ্ণকৈ শুকাই গ'ল আৰু বিলাহীখিনি সম্পূৰ্ণ গলি গ'ল। এতিয়া ইয়াত আমি বইল কৰি থোৱা মটৰ আলুখিনি দি দিম। প্ৰথমতে এহেতা এহেতা কৰি দি ল'ব লাগে। যেতিয়া কমি যায় তেতিয়া বাকি দিব লাগে কুকাৰৰ পৰা, নহ'লে গোটেইখিনি বাকি দিলে গালে ছিটিকি অহাৰ চান্স থাকে। সেইকাৰণে ফাৰ্ষ্টতে ইয়াত এহেতা এহেতাকৈ দি লৈছোঁ আৰু অকণমান লৰাই দিলোঁ, নহ'লে মছলাখিনি জ্বলি যাব পাৰে। এতিয়া বাকী থকাখিনি কুকাৰৰ পৰা ইয়াত দি দিব লাগিব। এয়া জোখমতে পানী দিছিলোঁ যিহেতু গোটেইখিনি বাকি দিলোঁ। যদি পানী কেতিয়াবা সৰহ হয় বইল কৰোঁতে তেতিয়া পানীটো অকণমান কমাই দিব লাগিব। মই জোখমতে দিছিলোঁ কাৰণে ইমানখিনি পানী লাগিবই উতলিবলৈ, সেইকাৰণে গোটেইখিনি বাকি দিলোঁ। এতিয়া গোটেইখিনি ভালকৈ লৰাই দিছোঁ যাতে মছলাখিনিৰ সৈতে মিহলি হৈ যায়। তাৰপিছত ফ্লেমটো হাই কৰি এইখিনি ভালকৈ উতলিবলৈ দিম।
আৰু এয়া 3 মিনিটমানৰ পিছত যেতিয়া উতল আহিলে তেতিয়া আলু অলপ ভাঙি দিছো আলু অলপ ভাঙি দিলে গ্ৰেভিখন ডাট হয় তেতিয়া খাবলৈ ভাল হয় সেই কাৰণে এয়া কেপিসমান আলু লৈ পেলাই ভাঙি দিছো আলুখিনি ভাঙি দিয়াৰ পিছত এয়া হাই ফ্লেমত 5 মিনিটমান সময় আকৌ উতলিবলৈ দিলো আৰু উতলি পেলাই এয়া জোলকন ডাট হৈ আহিলে এয়া এনেকৈ ডাট হৈ আহিলে খাবলৈ ভাল হয় এটো জোখত ৰাখিব লাগে গটিকে যেটো মটৰ ঘুগুনীৰ জোখ সেটো হৈ গৈছে এয়া গটিকে আমি এতিয়া গেছ অফ কৰিব পাৰিম আৰু গেছ অফ কৰি পেলাই ইয়া ধনিয়া পাত দিব লাগিব আৰু এয়া গেছ অফ কৰি পেলাই এতিয়া মই ওপৰত ধনিয়া পাত কাটি দিছো গেছ অফ কৰাৰ পিছত ধনিয়া পাতটো দিব লাগে তেতিয়া ভালকৈ গুন্ধটো থাকে এতিয়া আকৌ ভালকৈ এবাৰ মিহলাই দিলো ধনিয়া পাতখিনিৰ লগত আৰু এয়া আমাৰ মটৰ আলুৰ ঘুগুনি ৰেডি হৈ গ'ল খাবলৈ কিমান সুন্দৰ হৈছে নহয়নে ৰংটো দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও সিমানেই সোৱাদ লগা হয় গতিকে ঠাণ্ডাৰ দিনত এই ধৰণেৰে মটৰ আলুৰ ঘুগুনিৰ মজা ল'ব পাৰি যিহেতু এতিয়া ধনিয়াৰো বতৰ ধনিয়া পাত দি পেলাই মটৰ আলুৰ ঘুগুনি খোৱাৰ মজাই বেলেগ তাতে যদি অলপ কেঁচা পিঁয়াজৰ ওপৰত কাটি লোৱা হয় নহয়নে গতিকে এই ধৰণেৰে আপোনালোকেও বনাই খাই চাব পাৰে গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ।